নতুন দিনৰ নতুন সৰুচ আমি আদৰিব লাগে হয় অসমৰ ৰাজনৈতিক প্ৰেক্ষাপথত নতুন উদিত সূৰ্য হৈ ৰাইজৰ দল আত্মপ্ৰকাশ পাইছে আৰু ৰাইজৰ দলে এতিয়া অসমৰ গাঁৱে ভূঞে ৰাইজৰ চোতালে চোতালে সভা সমিতি কৰিছে আৰু ৰাইজৰ মাজলৈ গৈছে ৰাইজক শক্তি হিচাপে লৈ তেখেতলোকে ৰাইজৰ মাজলৈ গৈছে আৰু ৰাইজক ৰাইজৰ দলে তেখেতলোকৰ যি মিছন আৰু ভিজন বুজাবলৈ চেষ্টা কৰিছে আৰু সেইমতেই ৰাইজে এতিয়া ৰাইজৰ দলটোক নতুন দিনৰ নতুন সুৰুজ বুলি আঁকোৱালি লৈছে ৰাইজৰ দলত নতুন প্ৰজন্মৰ ভিৰ দেখিবলৈ পোৱা গৈছে বিভিন্ন ৰাজনৈতিক দলৰ নেতাকৰ্মীসকলে ৰাইজৰ দলত আগমন ঘটিছে আৰু চাৰিওফালে এতিয়া ৰাইজৰ দলৰ সভা সমিতিসমূহত হাজাৰ হাজাৰ মানুহ সকলোৱে একেমুখে কৈছে ৰাইজৰ দল ৰাইজৰ শক্তি আৰু ৰাইজৰ দলৰ শক্তিশালী স্থিতি দেখি বৰ্তমান সামাজিক মাধ্যমেই হওক বা বিভিন্ন মাধ্যমত ৰাইজৰ দলৰ সভাপতি অখিল গগৈ ডাঙৰীয়াক ৰাইজৰ দলটোক চৰকাৰী পক্ষ বা অন্যান্য যিসকল বিৰোধী পক্ষ আছে তেখেতলোকে আক্ৰমণৰ লক্ষ্য কৰি লৈছে আৰু বিভিন্ন ধৰণৰ হকে বিহকে তেখেতলোকে অখিল গগৈ ৰাইজৰ দলৰ বিৰুদ্ধে লেখা মেলা কৰিছে অপপ্ৰচাৰ কৰিছে আৰু এই সন্দৰ্ভত শেহতীয়াকৈ ৰাইজৰ দলৰ সভাপতি অখিল গগৈ ডাঙৰীয়াই সামাজিক মাধ্যমত তেখেতে প্ৰতিক্ৰিয়া ব্যক্ত কৰিছে আৰু তেখেতে কৈছে ৰাইজৰ দলৰ সাংগঠনিক কাম কাজ দ্ৰুতগতিত চলি আছে ৰাইজৰ দল এতিয়া অসমৰ দ্ৰুততম বিকশিত দল লগে লগে আমি শাসক বিৰোধী সকলোৰে পৰা আক্ৰমণৰ লক্ষ্য হৈ পৰিছো গতিকে কোনো ৰাইজৰ দলৰ কৰ্মীসকলে ৰাইজৰ দলৰ বিৰুদ্ধে যি ষড়যন্ত্ৰ ৰচনা কৰা হৈছে যি অপপ্ৰচাৰত লিপ্ত হৈছে যিধৰণে প্ৰচাৰ চলাই থকা হৈছে যিধৰণে আক্ৰমণৰ লক্ষ্য কৰি লোৱা হৈছে এই অপপ্ৰচাৰ ষড়যন্ত্ৰত ভুল নাযাবৰ বাবে ৰাইজৰ দলৰ সভাপতিগৰাকীয়ে আহ্বান জনাইছে আৰু সামাজিক মাধ্যমৰ জৰিয়তে তেওঁ এই প্ৰতিক্ৰিয়া ব্যক্ত কৰিছে আপোনালোকে চাওক যি সময়ত ৰাইজৰ দলে নিজৰ সাংগঠনিক স্থিতি স্পষ্ট কৰিছে আৰু এশ ছাব্বিশটা বিধানসভা সমষ্টিতে ৰাইজৰ দলে নিজৰ সংগঠন শক্তিশালী কৰিছে আৰু শক্তিশালী ৰূপত আত্মপ্ৰকাশ পাইছে আৰু সকলোৱে কৈছে যে নতুন দিনৰ নতুন সৰুচ আমি আদৰিব লাগে ৰাইজৰ দল বৰ্তমান নতুন দিনৰ উদিত সূৰ্য হৈ আত্মপ্ৰকাশ পাইছে আৰু চাৰিওফালে ৰাইজৰ দলৰ জয়গান দেখিবলৈ পোৱা গৈছে আৰু সেই সময়তে এতিয়া সাহস পক্ষ বিৰোধী পক্ষই সকলোৱে মিলি একেখন মঞ্চত আহি এতিয়া ৰাইজৰ দল আৰু অখিল গগৈ ডাঙৰীয়াক আক্ৰমণৰ লক্ষ্য কৰি লৈছে যিটো দুৰ্ভাগ্যজনক আজি আমি দেখিবলৈ পাইছোঁ বিভিন্ন ক্ষেত্ৰত অখিল গগৈ ডাঙৰীয়াৰ বিৰুদ্ধে ৰাইজৰ দলৰ বিৰুদ্ধে ৰাইজৰ দলৰ উত্থান দেখি তেখেতলোকে অপপ্ৰচাৰ লক্ষ্য কৰি লৈছে আৰু ৰাইজৰ দলটো যিহেতু অসমৰ এটা সৰু আঞ্চলিক দল যি দলটোৱে অসমৰ আঞ্চলিকতাবাদক প্ৰতিনিধিত্ব কৰে যি দলটোৱে অসমৰ জাতীয়তাবাদক প্ৰতিনিধিত্ব কৰে যি দলটোৱে অসমৰ কৃষক শ্ৰমিক ৰাইজক প্ৰতিনিধিত্ব কৰে সেই দলটোক এতিয়া বাণীক গোষ্ঠীৰ ধনী শ্ৰেণীক প্ৰতিনিধিত্ব কৰা একাংশ দলে আক্ৰমণৰ লক্ষ্য কৰি লৈছে গতিকে ৰাইজখন আমি ভাবোঁ সজাগ ৰাইজ সচেতন ৰাইজে সিদ্ধান্ত ল'ব আৰু আমি ভাবোঁ ৰাইজৰ দল অসমত প্ৰয়োজন আছে ৰাইজৰ দলে সঁচা অৰ্থত অসমৰ আঞ্চলিকতাবাদ প্ৰতিষ্ঠা কৰিবৰ কাৰণে অসমৰ এশ ছাব্বিছটা বিধানসভা সমষ্টিতেই নিজৰ সংগঠন শক্তিশালী কৰিছে আপোনালোকে দেখিছে বিগত দিনসমূহত শিৱসাগৰ তিনিচুকীয়া ধেমাজি লখিমপুৰ মধ্য অসম নামনি অসম বৰাক ব্ৰহ্মপুত্ৰত সকলোতে ৰাইজৰ দলে নিজৰ সংগঠনৰ কাম কাজ কৰিছে আৰু বিশাল বিশালৈ ৰাজহুৱা সভা অনুষ্ঠিত কৰিছে গতিকে আপোনালোকে আপোনালোকৰ মতামতসমূহ জনাব ৰাইজৰ দলটো অসমৰ বুকুত অসম নামৰ আইজনী বুকুত আপোনালোকে শক্তিশালী ৰূপত কাম কাজ কৰাটো বিচাৰেনে ৰাইজৰ দলে আগন্তক বিধানসভা নিৰ্বাচনত চৰকাৰৰ অংশীদাৰ দল হোৱাটো বিচাৰেনে ৰাইজৰ দলৰ সভাপতি অখিল গগৈ ডাঙৰীয়াই যিহেতু স্পষ্ট কৰিছে যে ৰাইজৰ দলে কমেও বিছগৰাকী বিধায়ক আগন্তক বিধানসভা নিৰ্বাচনত জিকাই আনিব গতিকে এই সুযোগ অসমবাসী ৰাইজে দিব খোজেনে আৰু যদি ৰাইজৰ দলে সঁচা ঠত বিছগৰাকী বিধায়ক বিধানসভালৈ লৈ যাব পাৰে তেতিয়াহ'লে আপোনালোকে দেখিছে বৰ্তমানৰ ৰাইজৰ দলৰ বিধায়ক মাত্ৰ এজন অখিল গগৈ ডাঙৰীয়া যিজন বিধায়কে অসমৰ মুখ্যমন্ত্ৰী ডাঙৰীয়াৰ চকুত চকুত হৈ প্ৰশ্ন কৰিব পাৰে সাধাৰণ জনতাৰ হৈ প্ৰশ্ন কৰিব পাৰে সাধাৰণ জনতাৰ যি মৌলিক সমস্যা আৰু বৰ্তমান যি ধৰণে মূল্যবৃদ্ধি হৈছে নিবনুৱা সমস্যা যি ধৰণে বৰ্তমান এক সাম্প্ৰদায়িকতাবাদ প্ৰতিষ্ঠা হৈছে ফেঁচিবাদ প্ৰতিষ্ঠা হৈছে এই কথাবোৰ মুখ্যমন্ত্ৰী ডাঙৰীয়াৰ সন্মুখত চকুত চকুতহে ক'ব পৰা বিধায়কগৰাকী হ'ল ৰাইজৰ দলত গতিকে ৰাইজৰ দলৰ যদি আৰু বিশগৰাকী বিধায়ক থাকে তেতিয়াহ'লে অসমৰ প্ৰেক্ষাপটত অসমৰ ৰাজনীতি সলনি হৈ যাব আৰু অখিল গগৈ ডাঙৰীয়াৰ দৰে সৎ সাহসী আৰু অন্য যি নেতা আছে যিসকল নেতাই ওপৰত বগা চোলা এটা পিন্ধি থাকে আৰু পেটত এসোপামান ক'লা ডাগ থাকে সেই নেতাবোৰ দৰে অখিল গগৈ ডাঙৰীয়া নহয় অখিল গগৈ ডাঙৰীয়াই যি কথা ক'ব আছে সন্মুখত কৈ দিয়ে একেবাৰে গাঁৱৰ সহজ সৰল মানুহৰ দৰে গতিকে অখিল গগৈ ডাঙৰীয়াৰ দৰে নেতা অসমত প্ৰয়োজন আছে অখিল গগৈ ডাঙৰীয়াই যিধৰণে অসমৰ ৰাজনীতিটো সলনি কৰিব খুজিছে অসমত এটা নতুন পৰিৱৰ্তন আনিব খুজিছে কুৰ নীতি অসমত নাইকিয়া কৰিব খুজিছে ভ্ৰষ্টাচাৰ অসমত নাইকিয়া কৰিব খুজিছে দুৰ্নীতি অসমত নাইকিয়া কৰিব খুজিছে আৰু এখন নতুন অসম গঢ়িব খুজিছে